মাজুলীত আকৌ লাজ লগাকৈ উন্মোচিত হল চিকিৎসা খণ্ডৰ হেমাহি। গড়মূৰস্থিত শ্ৰী শ্ৰী পীতাম্বৰদেৱ গোস্বামী জিলা চিকিৎসালয়ত প্ৰসূতিলৈ পিঠি, জে এম চি এছলৈ আহি ব্ৰহ্মপুত্ৰৰ মাজত এম্বুলেঞ্চতে সন্তান প্ৰসৱ প্ৰসূতিৰ। সন্তান জন্মৰ পিছত মাজুলীৰ চিকিৎসা খণ্ডক লৈ তীব্ৰ ক্ষোভ দম্পতীৰ। মঙ্গলবাৰে আজি ৰাতিপুৱা 6 বজাত গ'লোঁ, যোৱাৰ পিছত মানে ডক্টৰ চক্টৰ নাই। এটা নাৰ্ছ বাইদেউক আছিলে, মোক ক'লে কি মানে ৰিপৰ্ট গোটেইকেইটা দেখুৱাবলৈ। মোৰ যোৱা মাহৰ গোটেইকেইটা ৰিপৰ্ট আছিলে, আকৌ সি কৈছে কি নতুনকৈ গোটেইকেইটা কৰালে চিজিং হ'ব পাৰিব। ক'লে কি অগৰ মোৰ চিজিং আছিলে, এটা ছেকেণ্ড চিজিঙো হ'ব বুলি কৈছে। লেবৰেটৰী আপোনাৰ কাৰেণ্ট নাই, কাৰেণ্ট নহ'লে আজি কৈছে 7 ঘণ্টাৰ কাৰণে কাৰেণ্ট নাই বুলি নহ'ব। তাৰপিছত 7:30 খুলিলে, খোলাৰ পিছত ডক্টৰ আহিলে 9টা পিছত। মাজুলীৰ গড়মূৰস্থিত শ্ৰী শ্ৰী পীতাম্বৰদেৱ গোস্বামী জিলা চিকিৎসালয়ত মঙলবাৰে পুৱা ভৰ্তি কৰোৱা হৈছিল এগৰাকী প্ৰসূতিক, কিন্তু হাস্পতালত নাছিল চিকিৎসক। চিকিৎসকলৈ ৰৈ ৰৈ বুন্দাবৰ দিয়াৰ পিছত চিকিৎসক আহিল যদিও চিকিৎসকে প্ৰসূতিগৰাকীৰ পৰিয়ালক বিশেষ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ তুলিছে প্ৰসূতিগৰাকীৰ পৰিয়ালে। আনহাতে চিকিৎসালয়খনত প্ৰায় 7 ঘণ্টা ধৰি বিদ্যুৎ নাথাকে বুলি কোৱাত প্ৰসূতিগৰাকীৰ যাৱতীয় পৰীক্ষাসমূহ কৰাবলৈ গৈ বিপদিত পৰিছিল পৰিয়াল। অৱশেষত প্ৰসূতিগৰাকীক ব্ৰহ্মপুত্ৰ পাৰ কৰি এম্বুলেঞ্চত জে এম চি এইচলৈ লৈ আহে পৰিয়ালে। ব্যৱহাৰটো ভালকৈ কৰা নাই, পেচেণ্টৰ লগত ভালকৈ পতা নাই। মোৰ মা আছিলে, মাৰ লগত ভালকৈ কথা পতা নাই, মোৰ লগত ভালকৈ কথা পতা নাই, সেইকাৰণে মই গুচি আহিলোঁ। বেবীটো ব্ৰহ্মপুত্ৰৰ মাজত হ'ল, মই 108ত উঠিলোঁ, উঠাৰ লগে লগে 10 মিনিট পিছত মোৰ বেবীটো নৰ্মেল হৈ গ'ল। কিন্তু ব্ৰহ্মপুত্ৰৰ মাজভাগত এম্বুলেঞ্চতেই এটি পুত্ৰ সন্তান জন্ম দিলে প্ৰসূতিগৰাকীয়ে। ইয়াৰ পিছত জে এম চি এইচত 70 সন্তানসহ প্ৰসূতিগৰাকী উপস্থিত হোৱাৰ পিছতেই চিকিৎসকে তাৎক্ষণিকভাৱে চিকিৎসা প্ৰদান কৰিলে সন্তান আৰু প্ৰসূতিগৰাকীক। বৰ্তমান মাতৃ আৰু শিশু দুয়ো সুস্থ। ইয়াতো আহিছোঁ, এতিয়া ভালকৈ চলি আছোঁ, চাফা চিকুণ নিজে কৰিলে ভাল লাগিলে, সেইটো চব কৰিলে। তাৰপিছত মঞ্জুৰিয়ত মাতি দিলে ঘাটত, আৰু ঘাটত উঠি মই ডাইৰেক্ট চিভিলত পালোঁ। ইফালে পৰিয়ালটোৰ অভিযোগ খণ্ডন কৰিছে মাজুলীৰ গড়মূৰ জিলা চিকিৎসালয়ৰ চিকিৎসক আৰু নাৰ্ছে। ৰাতিপুৱা আহোঁতে কিছুমান ৰিপৰ্ট নাছিলে, নথকাত আমাৰ চিষ্টাৰে ৰিপৰ্টবোৰ কৰিবলৈ তেওঁলোকক ক'লে। তেওঁলোকৰ মানুহ গৈ পেলাই লেবৰেটৰী পাইছেগৈ, লেবৰেটৰীত কাৰেণ্ট নাই বুলি তেওঁলোকক দেৰি হ'ব বুলি কোৱাৰ কাৰণে ময়ে ছাজেষ্ট কৰিলোঁ, যদি তাত যদি নহয়গৈ, কাৰেণ্ট নাহেগৈ, প্ৰাইভেটত ক'ৰবাত হ'ব নেকি, এই কথাটো ক'বলৈ ক'লোঁ চিষ্টাৰক। চিষ্টাৰ এইমতে তেওঁলোকক ক'লে, কৈ পেলাই প্ৰাইভেটত গৈ পেলাই তেওঁলোকে খোলা নাপালে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীয়া আৰু যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।